হ'ব হ'ব তই ইমান ডিঙিৰ ফালি ফালি গান গাই থাকিব নালাগে তোৰ এই গীতৰ চৰ্চা এনেই যাব ৰচোন তই ইমান কিয় এনেকুৱা ক সিটো বেয়া গীত নাগায় ভাল গীত বেয়া গীত কোনো কথা নাই কিন্তু সি যি গায় জীৱনত একো ডাল কৰিব নোৱাৰে সেইটো মই ভালকৈ জানো তই যিয়ে নকওঁ আমি জানো এই সি যে কিমান সুন্দৰকৈ গান গাব পাৰে আৰু আজি যদি সি গীত নাগালে হয় তেনেহ'লে আজি আমি আমাৰ এই গাঁও বিহু এই বিহু হৈ নাথাকিলেহেঁতেন হ'ব হ'ব তহঁতে মোক লৈ কাজিয়া কৰিব নালাগে সি ঠিকেই কৈছে মই গীত গাই জীৱনত আগুৱাই যাব নোৱাৰোঁ কাৰণ মই হ'লো দুখীয়া ঘৰৰ ল'ৰা দুখীয়াই জানো কেতিয়াবা সপোন দেখিব পাৰে কিয় নহয় মানুহে কেতিয়াও ডাঙৰ সপোন দেখিবলৈ গ'লে দেখিব নোৱাৰে নহয় তাক আমি সৰুৰ পৰাই ডাঙৰকৈ দেখিব লাগিব কিয় আমিবোৰ নাই নেকি তোৰ লগত অঁ আমিবোৰে দেখুৱাম নহয় তোক সপোন তৰা তই সদায় মোক এনেকৈ লগ কৰিব নাহিবিচোন কেতিয়াবা কোনোবাই দেখিলে কি হ'ব এই দেখিলে দেখক সঁচাটোহে দেখিব আৰু সেই সঁচাটো সমাজে এদিন দেখিবই লাগিব সমাজে দেখাটো নহয় যদিহে তোৰ ঘৰৰ মানুহে দেখা পায় তেতিয়াহে কথাটো বেলেগ হ'ব তই কাষত থাকিলে মোৰ ঘৰৰ কথা একেবাৰে মনত পৰে জান তোৰ প্ৰতিটো কথাতে মই মৰম বিচাৰি পাওঁ তই যদি সদায় এনেকৈ মোৰ লগত থাক মই আৰু সাহস পাওঁ জীৱনৰ কিছুমান বাটত আগুৱাই যাবলৈ শক্তি পাওঁ তই সদায় এনেকৈ মোৰ লগত থাকিবিনে অঁ মই সদায় তোৰ লগতে থাকিম মাথো মোৰ এই নতুন আকাশত তোৰ হিয়াৰ একোণত মোক ৰাখিবা এই তৰা ঐ তৰা ক'ৰ পৰা আহিলা তোক কিয় লাগে লাগে কাৰণে তোমাৰ ওচৰত আহিছো কি অ নাই মানে মোৰ তোমাৰ লগত কথা এটা আছে মোৰ তোৰ কথা শুনিবলৈ আৰু বুজিবলৈ একেবাৰে সময় নাই চাও আঁতৰি দে তুমি কিয় নুবুজা শুনিবই লাগিব কাৰণ তুমি এইটো মোৰ জীৱনৰ লগৰী লাজ নাপাও তোৰ নিচিনা এটা বেকাৰ ল'ৰাক মই কেতিয়াও ভাল নাপাওঁ কাৰণ জানো কোন কেনেকুৱা তৰা তোমাৰ হাতৰ কোমল পৰশেৰে মোৰ গালত চৰটো বৰ বেয়াকৈ লাগিল একো নাই চৰ খোৱাটো কি ডাঙৰ কথা আচলতে মই তোমাক নিজৰ কৰিহে এৰিম চাই ল'ম তোক ঐ বল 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 মাজনী তই সদায় আবেলি সময়ত ক'লৈ যাওঁ অ' দেউতা মই হিয়াহঁতৰ ঘৰৰ পৰা আহোঁগৈ যোৱাটো যাবি তোক মই মানা নকৰোঁ কিন্তু কি ক'ম মই তোক বহুত কষ্টৰে ডাঙৰ দীঘল কৰিছোঁ জান তোৰ মানুহ আজি 20টা বছৰে হ'লেও তোৰ মা থকা হয় আজি হ'ব দেউতা তই এনেকৈ দুখ নকৰিবিচোন তই দুখ কৰিলে আমিবোৰ
বহুত কষ্ট পাওঁ। মই তোক কি দিব পাৰিছোঁ কি দিব পৰা নাই সেইটো মায়ে ভালদৰে জানে অ'। তই কি দিব পাৰিছ কি দিব পৰা নাই মই সেইবোৰক লৈ কোনো মনত বেজাৰ কৰা নাই দেউতা। মা নথকা এতিয়ালৈকে যিমানবোৰ মৰম আদৰ যতন লৈছা ইয়াতকৈ আৰু কি হ'ব পাৰে দেউতা। যি কি নহওক তোকতো মই সদায় কাষতে পাওঁ কিন্তু দদাৰেহে সিটো মোক কোনো কথাই ৰাখিব নোখোজে অ'। প্ৰতিটো কথাতে তাৰ বৰ বৰ কথা তাক মই আজিলৈকে একো কথাই বুজাব নোৱাৰোঁ। তাকো আজি সি হোষ্টেলৰ পৰা আহিব। ঐ শংকৰ তহঁতকেইটা ইয়াতে আছ? অঁ ইয়াতে আছোঁ দে। আৰে তই আহিছোঁ বুলি কোৱা হ'লে আমিতো আমচৈৰ পৰা আনিব গ'লোহেঁতেন। সেইবাবেইতো নক'লোঁ কাৰণ মই জানো নহয় তহঁতৰো যে কিমান কাম। হ'ব ৰাঘৱ মই থৈ আহিম নহয় ব'ল ব'ল ব'ল। ৰ দেই যাওঁ। এই হ'লেও আমাৰ দৰে গাঁও লোৱা নহ'লে এই কেতিয়াবা তহঁতে শেষ হ'লি হয়। এই গাঁও লোৱা হৈ গাঁৱৰ বিষয়ে একোৱেই নাজানে। অঁ এই ইহঁত দুটা চাগে গমেই নাপায় এই ৰাঘৱ আহিছে বুলি। এই জানচোন কি কৰিছে বা। এই তহঁতে ইয়াতে ৰ দেই। আজি দাদা আহিব জান তোক হয়তো লগ কৰিব নোৱাৰিম। তই মুঠতে মোক দুদিন হ'লেও লগ কৰিব আহিবি। অঁ পিছে তোক মোৰ কথা এটাই ক'ব লগা আছে। কি কথা? মই হয়তো অহা সপ্তাহৰ 5 তাৰিখে গুৱাহাটীলৈ যাম। কিয়? যাব লাগিব। তইতো জানই মই কিমান কষ্টৰে ঘৰখনৰ লগতে নিজৰ বাবে পইচা গোটাইছোঁ আৰু এতিয়া এই পইচাৰে কেইটামান গীত ৰেকৰ্ড কৰিম বুলি ভাবিছোঁ। মোৰ বহুত বিশ্বাস আছে তাত গৈ মই গীত ৰেকৰ্ড কৰি কেইটামান গীত ৰিলিজ কৰাৰ লগে লগে অসমৰ চুকে কোণে থকা প্ৰতিজন মানুহে মোক চিনি পাব জান। এই হ'ব হ'ব এই তোকতো চিনি পাবই এই লগতে একো চিনি পাব। কেনেকৈ? এই তোৰ দাদা আহি ঘৰ সোমালেহি আৰু তহঁত ইয়াতে আড্ডা দি আছ। কি দাদা আহিছে? দাদা গম পাব লাগিলে মোক গালি পাৰিব। মই তৰা যাওঁগে। শুনচোন মই গুৱাহাটীলৈ যোৱাৰ আগতে তোক এবাৰ লগ কৰি যাম। তই আহিবি নহয়? হ'ব দে। তই আহোঁতে কিবা কষ্ট পাইছ নেকি বোপা? এই নাই নাই খুৰা মই লৈ আহিলোঁ নহয় তাক। অঁ হয় নেকি? একো কষ্ট পাবলৈ দিয়া নাই তাক। অঁ মোৰ কষ্ট অনুভৱ কৰিব নালাগে দেউতা। মই সৰুৰে পৰা নিজক যত্ন কৰি লোৱা ল'ৰা আৰু মই জানো কোনবোৰ ভাল কোনবোৰ বেয়া। দাদা তই আহিলি? অঁ মই আহিলোঁ। তই কলৈ গৈছিলি? দাদা মই মানে হিয়াহঁতৰ ঘৰৰ পৰা আহিলোঁগৈ তাৰ মাকৰ অসুখ হৈ থকাৰ বাবে। ছোৱালী মানুহ হৈ অলৈ তলৈ ঘূৰি ফুৰাটো মই মুঠেই ভাল নাপাওঁ। হ'ব এতিয়া ভিতৰলৈ যা। মই আহিলোঁ যেতিয়া আজিৰ পৰা কলৈকো যাব নোৱাৰ। অঁ তেনেহ'লে খুৰা মই ঘৰলৈ গৈ থাকোঁ। অঁ যা। আৰু ৰাঘৱ ৰ মই গৈ থাকোঁ তই থাক দেই। যাওঁৱেনে? অঁ যাওঁৱেই দে পাছত আকৌ লগ পাম নহয় তোক। গৈ থাকোঁ দে। হ'ব দে যা। পেডেল মাৰি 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 মাৰি
অ' ভণ্টি তোমাৰে ঘৰ পাওঁ পদূলি এৰি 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 অ' হিয়া তোমাৰে কাষ পাওঁ অ' হিয়া ক'ত যাওঁ তোক কিয় লাগে তৰাহঁতৰ ঘৰলৈ যাওঁ লাগে কেনেতো কৈছোঁ কি হিয়া কি কৈছ এই মানে তোক কাষতে লগ পালোঁ যে মোৰ হিয়াখন কিবা ইচ্ছাত বিচাত কৰিছে কিয় বা নাজানো জানো চা তই মোৰ কলিজাখন কাঢ়ি নিলি এই কথা কয় অঁ মই তোক কাক চাবিলে কিয় জানো বুকুখন কিবা ধপ ধপকৈ বাজে আৰু আৰু যে উশাহবোৰ যে চুটি চুটিকৈ হয় আহিবতো আজিলৈকে মনৰ কথাটোকে ক'ব পৰা নাই ঐ কি ভাবি আছো নাই একো ভাবো চাওঁ আঁতৰি দে কোনোবা দিনা যাওঁ বুলি কৈ সেইদিনাই যামগৈ বেলেগলৈ থাকিবি তই অকলে বৰলা হৈ ঐ এনেকৈ নকৰিবিচোন মই নহ'লে শেষ হৈ যাম শুনিছনে এই এজনী গ'লে ঐ তৰা কলৈ যোৱা তৰা মোৰ লগত আহিছে আমি তিনিআলিলৈ যাওঁ অ' হয় নেকি বেয়া নোপোৱা যদি মোকো লগত লৈ যোৱা দুয়ো হাতে হাত ধৰি যাম একেলগে নে কি কোৱা তই কি পাগল হৈছ জানি বুজি তই নৱ আৰু তৰাৰ মাজত কিয় জেং লগাব আহিছ জেঙত জিকাহে লাগে আৰু সেই জিকা কেনেকৈ লগাব লাগে মই জানো নহয় লাজ নাপাওঁ তোক মই আজি শেষবাৰৰ বাবে কৈছোঁ মই নৱক বহুত ভাল পাওঁ আৰু উৰেটো যিমান ভাল পাই থাকিম তই মোৰ নিচিনা ছোৱালী এজনী পাবলৈ ভাগ্য লাগিব এবাৰ নিজকে ভাবি চাইছ নিজে নিজৰ ওপৰত বিশ্বাস থাকিব লাগে জীৱনত কি কৰি খাবি মাক দেউতাকৰ পৰা গুণ্ডা দেখাই ফুৰা বেকাৰ ল'ৰা এটাই কি জানিব এই বিষয়ে অ' হিয়া বল তৰা তই মোক আজি আকৌ এই চৰটো মাৰি বহুত বেয়া কৰিলি তোক মই চাই ল'ম শংকৰ কালিলৈ হেনো নবৌৱে গুৱাহাটীলৈ যাব কিয় সি বোলে তাত গৈ গান ৰেকৰ্ড কৰিব আৰু সি 3 দিনমানৰ পিছতহে ঘৰলৈ অহা কথা শুনিছোঁ তাতে কি হ'ল আৰে তাক থ'বলৈ তৰা আৰু দীপু যাব দীপক কিবা এটা কৰি মেনেজ কৰিব পাৰিলে কামটো হৈ যাব ঠিকেই ভাবিছ কামটো কৰিবই লাগিব আৰু এই চৰ তাক মই দিহে এৰিম বল এতিয়া বল কি হ'ল মনে মনে আহিছ যে কিবা এটাতো ক কি ক'ম একো ক'ব মন নাই কিয় নাজানো আজি মনটো মোৰ বহুত বেয়া লাগি আছে একো নহয় দে মই 3 দিনৰ পিছত আহিমেই দেখোন তই মনত বেজাৰ কৰি নাথাকিবিচোন ঐ তহঁত দুটা কথা পাতি থাকচোন মই পটককৈ আমচৈৰ পৰা বস্তু এটা লৈ আহোঁ অঁ আৰু যদি গাড়ী আহি পায় অ' নব তই গৈ থাকিবি দেই আৰু তৰা
মই আহলে তই ৰৈ থাকিবি ইয়াতে ঠিক আছে হ'ব দে তই মনত বেজাৰ নকৰচোন এনেকুৱা কৰি থাকিলে মোৰ মনটো ভাল নালাগে চাওঁ হাঁহি দেচোন মোৰ আজি তোৰ কাষৰ পৰা আঁতৰি যাব একেবাৰে মন নাই ধেত তই যদি এনেকুৱা কৰি থাক মই তাত গৈ কেনেদৰে গীত ৰেকৰ্ড কৰিম ভালদৰে গীতবোৰ ৰেকৰ্ড কৰোঁ তেতিয়াহে মোক সকলোৱে চিনি পাব মই কামবোৰ শেষ কৰিয়ে তহঁতৰ ঘৰত তোৰ আৰু মোৰ বিয়া কথা পাতিম হ'ব হ'ব দে হ'ব দে যা গাড়ী আহিল তই অলপ সময় ৰৈ দিয়ে ইয়াতে দীপ আহিলে একেলগে যাবি দেই বল হেই ইমান দেৰি কৰিছে এতিয়ালৈ অহা নাই মই গৈ থাকোঁ তৰা তহঁত আমিবোৰ কিয় আহিছ ইয়ালৈ তুমি কিয় আহিছিলা কাৰোবাৰ থবলৈ নে কাৰোবাৰ মৰম মনে মনে থাক তহঁতে কি বুলি ভাবিছ এজনী অকলশৰীয়া ছোৱালী পাই জোকাবলৈ আহিছ মই সকলোকে চিঞৰি চিঞৰি কৈ দিম কেনেকৈ কবি হা কেনেকৈ কবি এনেকৈ হেল্প হেল্প এনেকৈ চাওঁ আঁতৰি দে মোক যাবলৈ দে কিয় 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 দিম তোক যাবলৈ তোকতো মই বহুত মৰমেই কৰিছিলোঁ এয়া তোক মই বহুত ভাল পাওঁ আৰু তই মই ভাল পাওঁ বুজি নাপালি হা এইখন হাতেৰে মোক চৰ মাৰিছিলি নহয় এতিয়া এইখন হাতেৰে মোক মৰম কৰ এনেকৈ চাওঁ আঁতৰি দে ঐ কি চাই আছ ধৰ তাক এৰি দিয়ক মোক যাবলৈ দে মোক এৰি দে মোক এৰি দিয়া এৰি দে মোক এৰি দে শালা এৰি দে মোক এৰি দিয়া যাবলৈ দে মোক যাবলৈ দে ইয়াৰ পৰা যা তহঁত যা যাবলৈ দে যাবলৈ দে
তৰা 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 তোক কোনে এই দখা কৰিলে তৰা তৰা তোক কোনে কৰিলে এনেকুৱা কুকুৰ চালা শংকৰ হাৰামজাদা মাৰতাক ভণ্টি তই কি হৈছে তোৰ দাদা সিহঁতে মোক বদনাম কৰি পেলালে কি বদনাম কৰিলে মোক খংগৰতে দীপক মাৰি আছে এই শংকৰ এইট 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 eight, eight, দাদা মানে দাদা পলা ভণ্টি ভণ্টি ঐ ভণ্টি ভণ্টি তোৰ তোৰ একো নহয় ভণ্টি ভণ্টি ঐ দীপ দীপ ঐ দীপ ঐ ভণ্টি ঐ ভণ্টি ভণ্টি কথা এটা গম পাইছানে কি কথা বাইদেউ এই আমাৰ গাঁৱৰ নগেনৰ ল'ৰা যে সি হেনো বোলে লগৰ কেইজনমানৰ সৈতে লগ হৈ এই বিতুপনৰ ছোৱালী যে তৰা বদমাছ কাম কৰি হত্যা কৰিলে হয় নেকি ইছ ৰাম মই গমেই নাপাওঁ এতিয়া সেইকেইটা গুণ্ডাক কি ব্যৱস্থা কৰিলে এতিয়া সিহঁতৰ হাতক পুলিচৰ হাতত দিছে এতিয়া ফাঁচি হ'ব ভালেই কৰিলে নিজৰ গাঁৱৰ ল'ৰাবোৰে যদি এনেকুৱা হয় তেনেহ'লে দেখোন বেলেগ গাঁৱৰ ল'ৰাবোৰক কি হিচাপত বিশ্বাস কৰিব হয় বাইদেউ মই পিছে তালৈকে যাব ওলাইছোঁ তুমিও যাবা নেকি ৰ'বা বাইদেউ ময়ো যাম বল বল মাজনী ঐ মাজনী মাজনী তই কিয় গুচি গলি মাজনী মোক কোনে দেউতা বুলি মাতিব মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই তোক এইখন হাতেৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছিলোঁ মাজনী মই
আৰু তই আজি সকলোকে এৰি গুচি গলি অ মাজনী মাজনী অ মাজনী মাজনী তৰা তই কিয় আহিছ হা তই কিয় আহিছ তই কিয় আহিছ হা তোৰ কাৰণে মোৰ আজি ভণ্টিক হেৰুৱালো দাদা দাদা মই একো কৰা নাই দাদা মই একো কৰা নাই দাদা মোক তৰা ওচৰলৈ যাবলৈ দে দাদা মোক তৰা ওচৰলৈ যাবলৈ দে মই তৰাক বহু হাত পাইছিলোঁ কিন্তু তাইক মই সঁচা মনেৰে ভাল পাইছিলোঁ কেতিয়াও তাইক মই বেয়া চকুৰে চোৱা নাছিলোঁ মোক তাইৰ ওচৰলৈ যাবলৈ দে দাদা যাবলৈ দে তৰা ঐ তৰা তৰা ঐ তৰা ঐ তৰা চাচোন মোলৈ মই আহিছোঁ তোৰ নব যাক তই খুব ভাল পাইছিলি ঐ তৰা কিয় নামাত তই মোক কিয় নামাত তই মোক মই তোৰ অবিহনে কেনেকৈ যে থাকিম তই মোক কথা দিছিলি তই মোৰ লগত তোৰ এইটো জীৱন একেলগে থাকিম বুলি কথা দিছিলি এতিয়া তই মোক এৰি আকাশৰ নতুন তৰা হ'বলৈ গলি কিয় তই মোক অকলশৰীয়া কৰি গলি কিয়